ভৱেশ বৰ্মন ছাৰক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব অনুস্মিতাই। মমিন মণ্ডল ছাৰক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব ভূমিকা শৰ্মাই। আৰু আমাৰ আশীষ ঘোষ ছাৰক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব নিমিষা মিশ্ৰই। আৰু বিদ্যালয়ৰ আমাৰ জ্যেষ্ঠ শিক্ষক মমিন মণ্ডল ছাৰক পাচিৰ পত্ৰিকা উন্মোচন কৰিবলৈ অনুৰোধ জনালোঁ। নুখুলিলেও হ'ব। উৰুলি এটা দিব লাগে পাৰে যদি। খুলি যাওক। ৰাজাবো কৰিবলৈ।